মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছো। আজি আমি ক্লাছ 6ৰ হিন্দী কিতাপখনৰ 5 নম্বৰ পাঠত থকা লোকপ্ৰিয় গোপীনাথ বৰদলৈ এই পাঠটোৰ প্ৰশ্নৰ উত্তৰখিনি আলোচনা কৰিম। তোমালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু ভিডিওটো ভাল লাগিলে লাইক কৰিবা, কমেন্ট কৰিবা আৰু ভিডিওটো তোমালোকৰ বন্ধু-বান্ধৱীক শ্বেয়াৰ কৰি দিবা। এতিয়া অভ্যাসমালাৰ 1 নম্বৰ প্ৰশ্নটো হল आओ गोपीनाथ बरदলৈ के बारे में अपने शब्दों में बताए अर्थात गोपीनाथ बरदলৈৰ বিষয়ে নিজৰ ভাষাৰে লিখো আহা বা ক আহা। এতিয়া মই তোমালোকক गोपीनाथ बरदলৈৰ বিষয়ে লিখি দিম। 1 नंबर उत्तर गोपीनाथ बरदলৈ का जन्म 6 जून 1890 को नगांव जिले के रोहा में हुआ था। उनके पिता का नाम डॉक्टर बुद्धेश्वर बरदলৈ और माता का नाम प्राणेश्वरी देवी था। उनकी प्राथमिक शिक्षा रोहा में प्रारंभ हुई। उन्होंने सन 1907 में गुवाहाटी कॉटन कॉलेजिएट स्कूल से प्रथम श्रेणी में मैट्रिक की परीक्षा पास की। उच्च शिक्षा के लिए वे कोलकाता गए। वहाँ से उन्होंने BA, MA और वकालत की डिग्रियां प्राप्त की। अर्थात गोपीनाथ बरदলৈ 1890 চনৰ 6 জুন তাৰিখে নগাঁও জিলাৰ ৰহাত জন্মগ্ৰহণ কৰে। তেওঁৰ পিতৃৰ নাম আছিল ডাক্তৰ বুদ্ধেশ্বৰ বৰদলৈ আৰু মাকৰ নাম আছিল প্ৰাণেশ্বৰী দেৱী। তেওঁৰ প্ৰাথমিক শিক্ষা ৰহাত আৰম্ভ হৈছিল। তেওঁ 1907 চনত সুখ্যাতিৰে গুৱাহাটীৰ কটন কলেজিয়েট স্কুলৰ পৰা প্ৰথম শ্ৰেণীত মেট্ৰিক পৰীক্ষা পাছ কৰে। উচ্চ শিক্ষাৰ বাবে তেওঁ কলিকতালৈ গৈছিল। তাৰ পৰা তেওঁ BA, MA আৰু ওকালতিৰ ডিগ্ৰী গ্ৰহণ কৰে। এইবাৰ 2 নম্বৰটো দিয়া আছে পূৰ্ণ বাক্যমে উত্তৰ দো অৰ্থাৎ এটা বাক্যত উত্তৰ দিয়া। এটা ক নম্বৰ প্ৰশ্নটো হল पाठ में किस महान व्यक्ति का उल्लेख हुआ है अर्थात पाठটোত কোনজন মহান ব্যক্তিৰ বিষয়ে উল্লেখ আছে। এতিয়া উত্তৰটো হল पाठ में लोकप्रिय गोपीनाथ बरदলৈ जी का उल्लेख हुआ है अर्थात पाठটোত लोकप्रिय गोपीनाथ बरदলৈ দেৱৰ বিষয়ে উল্লেখ আছে। তাৰ পিছত খ নম্বৰ প্ৰশ্নটো হল बरदলৈ जी की प्राथमिक शिक्षा कहाँ प्रारंभ हुई अर्थात बरदলৈ দেৱৰ प्राथमिक शिक्षा ক'ত আৰম্ভ হৈছিল। এতিয়া উত্তৰটো হল बरदলৈ जी की प्राथमिक शिक्षा नगांव जिले के रोहा में प्रारंभ हुई अर्थात बरदলৈ দেৱৰ प्राथमिक शिक्षा नगांव जिलार रोहात आरम्भ হৈছিল। एबार ग নম্বৰ प्रश्नটো হল गुवाहाटी विश्वविद्यालय की स्थापना कब हुई अर्थात गुवाहाटी विश्वविद्यालय केতিয়া प्रतिष्ठा হৈছিল। এতিয়া উত্তৰটো হল गुवाहाटी विश्वविद्यालय की स्थापना सन 1948 में हुई अर्थात गुवाहाटी विश्वविद्यालय 1948 सনত प्रतिष्ठा হৈছিল। এইবাৰ 3 নম্বৰটো দিয়া আছে पाठ के आधार पर निम्नलिखित प्रश्नों के उत्तर लिखो अर्थात पाठर आधारत तলত দিয়া प्रश्नসমূহৰ उत्तर लिखा। এতিয়া ইয়াতে 3 নম্বৰৰ এই গোটেইকেইটা প্ৰশ্নৰ উত্তৰ মই তোমালোকক লিখি দিম। এতিয়া ক নম্বৰ প্ৰশ্নটো হল बरदলৈ जी का जन्म कब और कहाँ हुआ था अर्थात बरदলৈ দেৱৰ জন্ম কেতিয়া আৰু ক'ত হৈছিল। এতিয়া উত্তৰটো হল बरदলৈ जी का जन्म 6 जून 1890 को नगांव जिले के रोहा में हुआ था अर्थात बरदলৈ দেৱৰ জন্ম 1890 চনৰ 6 জুন তাৰিখে নগাঁও জিলাৰ रोहात হৈছিল। এবাৰ খ নম্বৰ প্ৰশ্নটো হল उनके माता पिता का नाम लिखो अर्थात তেওঁৰ মাক দেউতাকৰ নাম লিখা। এতিয়া উত্তৰটো হল उनके पिता का नाम डॉक्टर बुद्धेश्वर बरदলৈ और माता का नाम प्राणेश्वरी देवी था। তেওঁৰ দেউতাকৰ নাম আছিল डॉक्टर बुद्धेश्वर बरदলৈ আৰু মাকৰ নাম আছিল প্ৰাণেশ্বৰী দেৱী। এবাৰ গ নম্বৰ প্ৰশ্নটো হল
बरदलैजी द्वारा रचित किन्हीं दो ग्रंथों के नाम लिखो अर्थात बरदলৈদেৱৰ দ্বাৰা ৰচিত যিকোনো দুখন গ্ৰন্থৰ নাম লিখা এতিয়া उत्तरটো হল बरदलैजी द्वारा रचित दो ग्रंथ है महात्मा गांधी और अनासक्ति युग अर्थात बरदলৈদেৱৰ द्वारा रचित दुখন ग्रंथ हल महात्मा गांधी और अनासक्ति युग एबार ख नम्बर प्रश्नটো हल असम राष्ट्रभाषा प्रचार समिति की स्थापना कब हुई और इसके प्रथम अध्यक्ष कौन थे अर्थात असम राष्ट्रभाषा प्रचार समिति केতিয়া प्रतिष्ठा হৈছিল আৰু ইয়াৰ प्रथम अध्यक्ष कौन আছিল उत्तर असम राष्ट्रभाषा प्रचार समिति की स्थापना 3 नवंबर 1938 को हुई और इसके प्रथम अध्यक्ष लोकप्रिय गोपीनाथ बरदলৈ थे अर्थात असम राष्ट्रभाषा प्रचार समिति 1938 सনৰ 3 नवेम्बर तारिखे प्रतिष्ठा হৈছিল আৰু ইয়াৰ प्रथम अध्यक्ष लोकप्रिय गोपीनाथ बरदলৈ আছিল एबार 19 नम्बर प्रश्नটো हल बरदলৈजी को भारत सरकार ने किस उपाधि से सम्मानित किया अर्थात बरदলৈদেৱক भारत सरकारे की उपाधिरे सम्मानित কৰিছে এতিয়া उत्तरটো हल बरदলৈजी को भारत सरकार ने मरणोपरांत भारत रत्न उपाधि से सम्मानित किया अर्थात बरदলৈদেৱক भारत सरकारे मरणोत्तर भावे भारत रत्न उपाधिरे सम्मानित কৰিছে एबार 4 नम्बर तो दिया আছে असम में अनेक स्वाधीनता सेनानी हुए नीचे कुछ तस्वीरें दी गई है शिक्षक की सहायता से कक्षा में इनके बारे में चर्चा करो এতিয়া ইয়াৰ অৰ্থটো হল অসমত কেইবাজনো স্বাধীনতা যুঁজাৰু আছিল তলত কেইখনমান ছবি দিয়া হৈছে শিক্ষকৰ সহায়ত শ্ৰেণীকোঠাত এওঁলোকৰ বিষয়ে আলোচনা কৰা এতিয়া ইয়াতে এই ছবিসমূহত থকা ব্যক্তিসকল হল কনকলতা বৰুৱা তৰুণৰাম ফুকন চন্দ্ৰপ্ৰভা শইকীয়ানী আৰু নবীন চন্দ্ৰ বৰদলৈ এতিয়া মই এওঁলোকৰ বিষয়ে লিখি দিম प्रथमते मैं कनकलता बरुৱাৰ বিষয়ে लिखिছো कनकलता बरुआ का जन्म 22 दिसंबर 1924 को असम के अविभाजित दरंग जिले के बोरंगाबाड़ी गांव में हुआ था वे एक भारतीय स्वतंत्रता सेनानी थी असम के गहपुर उपमंडल के स्थानीय पुलिस स्टेशन पर झंडा फहराते समय कनकलता बरुआ शहीद हो गई एबार तरुणराम फुकनर विषय लिखि दिम तरुणराम फुकन का जन्म 22 जनवरी 1877 को असम के कामरूप जिले के गुवाहाटी में हुआ था उन्हें असम में देशभक्त के नाम से जाना जाता है 28 जुलाई 1939 को उन्होंने अंतिम सांस ली एबार चंद्रप्रभा शइकियानीर विषय मैं लिखि दिम चंद्रप्रभा शइकियानी एक असमिया स्वतंत्रता सेनानी कार्यकर्ता लेखिका और समाज सुधारक थी उनका जन्म 16 मार्च 1901 को असम के कामरूप जिले में हुआ था चंद्रप्रभा शइकियानी असमिया महिला अधिकार आंदोलन की संस्थापक थी एबार मैं नवीन चंद्र बरदলৈৰ विषय चमुকৈ लिखि दिम नवीन चंद्र बरदলৈ एक भारतीय लेखक राजनीतिज्ञ और असम से भारतीय राष्ट्रीय कांग्रेस पार्टी के नेता थे वे महात्मा गांधी के असहयोग आंदोलन में असम के एक प्रमुख नेता थे उनका जन्म सन 1875 को असम के उत्तर गुवाहाटी में हुआ था एबार 5 नम्बर दिया আছে एक एक शब्द लिखो वृत्त से सुनकर अर्थात एटा एटा शब्द लिखा वृत्तটোৰ পৰা বাছনি কৰি এতিয়া ওচৰত ইয়াতে এটা বৃত্ত দিয়া আছে আৰু তাৰ ভিতৰত কেইটামান শব্দ দিয়া আছে আমি এতিয়া এই শব্দবোৰ উপযুক্ত শব্দবোৰ আমি খালি ঠাই বিলাকত বহুৱাব লাগিব এতিয়া মই ইয়াতে খালি ঠাইখিনিত উপযুক্ত শব্দবিলাক বৃত্তটোৰ পৰা বহুৱাই দিছো তোমালোকে এইকেইটা লিখি লবা गान गानेवाला गायक अर्थात जिए गान गाय तेओ की बुली कय गायक बुली कय तार पिছত
খেল খেলনেৱালা অৰ্থাৎ যিয়ে খেল খেলে তেওঁ কি বুলি কয় খিলাড়ী বুলি কয় খিলাড়ী মানে হৈছে খেলুৱৈ তাৰ পিছত সেৱা কৰ্নেৱালী অৰ্থাৎ যিয়ে সেৱা কৰে সেৱা শুশ্ৰূষা কৰে তেওঁ কি বুলি কয় সেৱিকা তাৰ পিছত ওকালত কৰ্নেৱালা অৰ্থাৎ যিয়ে ওকালতি কৰে তেওঁ কি বুলি কয় ওকিল বুলি কয় অসমীয়াত উকিল তাৰ পিছত হিত চানেৱালা অৰ্থাৎ যিয়ে ভাল চিন্তা কৰে তেওঁ কি বুলি কয় হিতৈষী আৰু শেষত লগং মে প্ৰিয় অৰ্থাৎ যি মানুহৰ মাজত প্ৰিয় হয় তেওঁ কি বুলি কয় লোকপ্ৰিয় এইকেইটা মই ইয়াতে লিখি দিছো তোমালোকে ইয়াৰ পৰা লিখি লবা এইবাৰ 6 নম্বৰত দিয়া আছে इन वर्णों से बनने वाले एक एक शब्द लिखो অৰ্থাৎ এই বৰ্ণবোৰেৰে গঠন হোৱা একোটাকৈ শব্দ লিখা এতিয়া ইয়াতে এটা এটা বৰ্ণ দিছে আৰু সেই বৰ্ণকেইটাৰে আৰম্ভ হোৱা কেইটামান শব্দ লিখি দিছে আৰু আমি খালি ঠাইবিলাকত আমিও এটা এটা লিখিব লাগিব এতিয়া মই তোমালোকক ইয়াতে খালি ঠাইবিলাকত এটা এটা শব্দ লিখি দিছো তোমালোকে এই শব্দকেইটা ইয়াৰ পৰা লিখি লবা মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজিৰ ভিডিওটো ইমানতে শেষ কৰিছো তোমালোকে যদি ভিডিওটো ভাল পালা এটা লাইক কৰিবা আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনহলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা ধন্যবাদ